Hello everyone, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাইছো ময়দাৰ নাৰিকলি পিঠা চেনি চিৰাত দিয়া এয়া চাওক তো আহক ফ্ৰেন্ডছ মই আজি কেনেকৈ ময়দাৰ নাৰিকলি পিঠা বনাইছো ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰো তো ফ্ৰেন্ডছ মই ময়দাৰ নাৰিকলি পিঠা বনাবৰ কাৰণে ইয়াতে লৈ লৈছো আধা কেজি ময়দা আৰু মই ইয়াতে লৈছো দুটা নাৰিকল মই নাৰিকল দুটা ৰুকনিৰে ৰুকি লৈছো এয়া চাওক মই প্ৰথমতে ময়দাখিনি মাখি লম মই ইয়াতে লৈ লৈছো আধা চামুচতকৈও কম বেকিং সোডা আৰু ইয়াতে মই এড কৰিছো ৰিফাইন মই 3 পৰা 4 চামুচ ৰিফাইন এড কৰিম মই 4 চামুচ ৰিফাইন এড কৰিলো আৰু এতিয়া মই ময়দাখিনি ভালকে মাখি লম আৰু আজি মই অকলে নহয় মোৰ লগত বাইদেউ আছে বাইদেউ আৰু মই আজি দুজনে বনাই আছো এয়া চাওক মোৰ বাইদেউ আৰু এইফালে মই ময়দাখিনি মন কৰি আছো আৰু এইফালে বাইয়ে নাৰিকলখিনি ভাজি ল'ব মই ৰুকি লোৱা নাৰিকলখিনি কেৰাহীত ঢালি ললো আৰু এতিয়া মই নাৰিকলখিনিত এড কৰিম 1 বাটি চেনি আৰু কেইটামান ইলাচি মই গুৰি কৰি লৈছো আৰু এতিয়া ইলাচিখিনিও মই এড কৰিম নাৰিকলখিনিত আৰু এতিয়া মই নাৰিকলখিনি অলপ ভাজি লম আৰু এতিয়া নাৰিকলখিনি বাইদেউৱে ভাজি আছে এয়া চাওক আৰু মই ময়দাখিনি ৰিফাইন আৰু বেকিং সোডাৰে মন কৰি ললো আৰু এয়া চাওক মই ময়দাখিনি হাতেৰে লাড্ডু বনাই ল'ব পাৰো আৰু এইফালে মই পানী গৰম হ'বলৈ দিছো আৰু মই নাৰিকলখিনি 1 পৰা 2 মিনিট টাইম ভাজি ললো এয়া চাওক মোৰ নাৰিকলখিনি ভজা হৈ গৈছে মই এতিয়া নাৰিকলখিনি নমাই লম আৰু মোৰ ময়দাখিনি মন কৰা হৈ গৈছে এতিয়া মই এড কৰিম গৰম পানীখিনি তো ফ্ৰেন্ডছ এয়া চাওক মই ময়দাখিনি সৰু সৰুকৈ লাড্ডু বনাই ললো এয়া চাওক আৰু এতিয়া মই ৰিফাইন লগাই ময়দাখিনি বেলি লম ময়দাখিনি পাতলকৈ বেলি ল'ব লাগিব আৰু মই ময়দাখিনি পাতলকৈ বেলি ল'ম এয়া চাওক মই এখন পাতলকৈ বেলি লৈছো আৰু ময়দাখিনি নাৰিকল দি দিছো আৰু নাৰিকলখিনি দিয়াৰ পিছত মই 3 ভাঁজ দি দিছো এয়া চাওক আৰু দুই সাইডৰ খিনিও ভাঁজ দি দিছো এয়া চাওক এখন বনাই ললো আৰু এয়া চাওক মই বেলি আছো আৰু বাইদেউৱে নাৰিকল ভৰাই আছে তো ফ্ৰেন্ডছ এয়া চাওক মই গোটেইখিনি ময়দাৰ পিঠা বনাই ললো এয়া চাওক মই কেৰাহী গৰম দি দিলো মোৰ কেৰাহী গৰম হৈ গৈছে আৰু এতিয়া এড কৰিছো ৰিফাইন তেল মোৰ তেলখিনি গৰম হৈ গৈছে আৰু এতিয়া মই এখন এখনকৈ ময়দাৰ পিঠা এড কৰিম আৰু এয়া চাওক মোৰ পিঠা কেইখন ফুলি উঠিছে
আৰু মই পিঠাকেইখন অলপ অলপ ৰঙা পৰাকৈ ভাজি ল'ম, বেছি ৰঙা পৰাকৈ নহয়। আৰু মোৰ এইকেইখন ভজা হৈ গৈছে, মই এতিয়া নমাই লৈছোঁ। এতিয়া মই আকৌ এড কৰিছোঁ। আৰু মোৰ এইকেইখনো ভজা হৈ গৈছে, এতিয়া নমাই লৈছোঁ। তো ফ্ৰেণ্ডছ, মই এনেকৈ গোটেইকেইখন ময়দাৰ পিঠা ভাজি ল'ম। তো ফ্ৰেণ্ডছ, এয়া চাওক, মই গোটেইকেইখন ময়দাৰ পিঠা ভাজি ল'লোঁ। এয়া চাওক। আৰু এতিয়া মই কেৰাহী গৰম দি দিছোঁ। মই 1 বাটি দিছোঁ চেনি। আৰু 1 বাটি দিছোঁ চেনি। মই 2 বাটি চেনি দি দিছোঁ। আৰু 1 বাটি দিছোঁ পানী। আৰু এতিয়া মই চেনি আৰু পানীখিনি চেনি চিৰা বনাই ল'ম। আৰু এতিয়া চেনিখিনি মই পানীখিনিৰ সৈতে ভালকৈ জাল কৰি ল'ম। তো ফ্ৰেণ্ডছ, এয়া চাওক, মোৰ চেনিখিনিত জাল আহিছে। আৰু মোৰ চেনি চিৰাখিনি ৰেডি হৈ গ'ল। এয়া চাওক, ইমান আঠা লাগি ধৰিছে। এয়া চাওক। আৰু এতিয়া মই ভাজি লোৱা ময়দাৰ পিঠাখিনি এড কৰিম। আৰু মোৰ কেৰাহীটো সৰু হৈ গ'ল। এতিয়া মই পিঠাকেইখন চৰিয়াত নমাই লৈছোঁ। আৰু মোৰ কেৰাহীটো সৰু হোৱাৰ কাৰণে মই পিঠাখিনি চৰিয়াত নমাই লৈছোঁ। আৰু চেনি চিৰাখিনি এতিয়া মই পিঠাখিনিৰ লগত ভালকৈ মাখি ল'ম চৰিয়াত। তো ফ্ৰেণ্ডছ, এয়া চাওক, হৈ গ'ল মোৰ ময়দাৰ নাৰিকলি পিঠা। আৰু এনেকৈ ময়দাৰ নাৰিকলি পিঠা বনাই 2-3 মাহ ৰাখি থৈ দিব পাৰি, এইখিনি নষ্ট নহয়। আৰু মই আপোনালোকক এখন ভাঙি দেখুৱাইছোঁ কিমান মৰমৰীয়া হৈছে। এয়া চাওক। তো ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ ময়দাৰ নাৰিকলি পিঠা ঘৰত বনাই টেষ্ট কৰি চাব। আৰু কেনেকুৱা হয় খাবলৈ মোক কমেণ্ট কৰি জনাব। তো ফ্ৰেণ্ডছ, আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।